আপোনালোকে যদি পুৰণা কাহত অতি বেছিকৈ ভুগি আছে তেনেহলে এই পদ্ধতিটো ফলো কৰি চাব যি বহু পুৰণা কাহ আপোনালোকক সহজতে ঠিক কৰিবলৈ সহায় কৰিব তাৰ বাবে আপোনালোকৰ প্ৰয়োজন হ'ব এখিলা পান লগতে কেইটামান তুলসীৰ পাত আৰু লগতে আদা আৰু জালুক এই গুটেইকেইটা বস্তু পানীত ভালকৈ উতলাই ল'ব উতলাই লৈ পেলাই পানীখিনি সেকি সেই কাপ দিনত 3 কাপকৈ খাবলৈ আৰম্ভ কৰিব কেনে ধৰণে সহায় কৰিব কাৰণ ক্ৰনিক কাহ কিহৰ কাৰণে হয় মেইনলি হয় আমাৰ এলাৰ্জিক ফৰ্মেশন হোৱাৰ ফলত যাৰ ফলত আমাৰ এলাৰ্জি দৰে হৈ পৰে আৰু এই গুটেইকেইটা বস্তুৱে আপোনালোকৰ এন্টি এলাৰ্জি হিচাপে কাম কৰিব লগতে আমাৰ যিখিনি কফ ভিতৰত জমা হয় সেইখিনি পাতল কৰিবলৈ সহায় কৰিব আৰু পাতল হলে ই সহজতে ওলাই আহিব খালি মনত ৰাখিব চাহ কাপ খোৱাৰ পাছত যেতিয়া আপোনালোকৰ কফখিনি সহজতে ওলাই আহিছে কাহি কাহি তাক উলিয়াই পেলাবলৈ চেষ্টা কৰিব যদি সেই কফখিনি ভিতৰতে ৰাখে পুনৰ এবাৰ এলাৰ্জি প্ৰবলেমছৰ সৃষ্টি